বন্ধুসকল এতিয়া আমি খৰি ফালিলোঁ মেজিৰ কাৰণে এয়া ফালি আছোঁ আপোনালোকে চাই থাকক ভিডিঅ'টো এয়া খৰি ফালিম এতিয়া ফালি আছোঁ ভালেই গৈছে বহুত দিন কষ্ট কৰা নাই গতিকে এয়া খৰি লাগিছে ফালি এয়া যাদৱেও ফালিছে ময়ো ফালিছোঁ আহক এয়া খান্দি আছোঁ এয়া দেখিছে আপোনালোকে বহুত ভাগ লাগি গৈছে উপায় নাই ফূৰ্তিটো কৰিব লাগিব যিহেতু লগতে পাতিম এয়া এয়া খান্দি আছোঁ গতিকে ভিডিঅ'টো চাই থাকক আপোনালোকে আৰু খৰি কাটিব আছে চাই থাকক আপোনালোকে টিদীপ ব্লগৰ মানে চেনেলৰ মালিক হয় টিদীপ শইকীয়া তেওঁৰ ঘৰত আহিছোঁ আমি মানে মই আহিছোঁ তেওঁলোকে কি মেজি পাতিছে তাকে চাব আহিছোঁ কিমান ওখ হয় আমাৰটোতো আপোনালোকে দেখিলে যিমান প্ৰকাণ্ড একদম ওখ বাঁহডালৰ সমান গতিকে সিহঁতৰ মেজিটো মানে কিমান ডাঙৰ তাকে হেৰি চাব আহিছোঁ এই টিদীপ শইকীয়া কিবা ক'ব হেল্ল' পলাশ দত্ত ইউটিউব চেনেলটোলৈ আপোনালোকক আসাম ব্লগ মিক্স ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু মই মোৰ লগত পলাশ আছে পলাশ এডমিন হয় ইউটিউব চেনেলটোৰ আমাৰ ঘৰত আহিছে বিহু খাম বুলি বিহুৰ আয়োজন কি মানে চাবলৈ আহিছে দেখুৱাইছোঁ আমাৰ এই মেজিটো আছে দেখিছে আপোনালোকে প্ৰায় 15 ফুট উচ্চতা মানে এইটো বনাওঁতে দুদিন সময় লাগিছে আমাৰ যিহেতু বতৰটো বতৰ বেয়া সেইকাৰণে আমি এনেকৈ পাল দি ঢাকি ৰাখিছোঁ যেতিয়া ৰাতিপুৱা মেজি জ্বলাব হ'ব তেতিয়া আমি পালখন খুলি দিম আৰু সেইফালে আমাৰ ভেলাঘৰ তৈয়াৰ হৈ আছে ভেলাঘৰ বনাই আছে এয়া আমি গৈ আছোঁ দেখাব তেতিয়া তেওঁ মানে তেওঁৰ আয়োজন কৰিছে আজি ভেলাঘৰটো ডিজাইনিং কৰা নাই ৰাতি কৰিব ডিজাইনিং এয়া কৈ দিওঁ আমাৰ গাড়ীখিনি অহা নাই সেইকাৰণে আমি কাপোৰটো মৰা নাই কাপোৰ গাড়ী চাৰিটো সোমোৱাৰ পাছত কাপোৰটো মাৰি দিম যিহেতু ভেলাঘৰ মানে খেৰে বনোৱা হয় কিন্তু আমাৰ এইবাৰ বতৰটো বেয়া সেইকাৰণে বতৰ আমি ওপৰত টিং দি দিছোঁ টিং দি চালি দিছোঁ ওপৰত আৰু প্ৰায়খিনি কাম হৈ গৈছে এইদৰে টিকলি হয় মৰমতে আমি মিনু বুলি মাতোঁ চাই থাকিব ভিডিঅ'টো আৰু সকলোৱে ছাবস্ক্ৰাইব কৰিব আসামিজ মিক্স ব্লগ ভিডিঅ'টো ইউটিউব চেনেলটো ৰ বস্তুবোৰ সৰিয়া হ'ল তাপকে হ'লে মানে কি হ'ব ন সৰিয়া হ'ল আনি লওঁ আকৌ দেখিলো হ'ব দে বইল কৰি লওঁ